Dalam kopoful polisi jatiai full paper matot nasoni kokal bhangi se jatiai nongola mukot hepahor rongale bihu upostira so rongiar rongiar hongkong hongkong bakurit ya lupa kristi kola kindo utikot ya bihur kormo kola murhoji kisu agwai wala unur donai su dekuam moi disorati ki donai ya tahora solise moi kisu bihur masoloi jaboloi zotno kurisu e muhutot. Aku ini beliau kami, loko kristi kolak endor terukur pula, endor ini nutun prosen mak bihu ikuar zi proses ta ini besar kami adot loisu, kuah 22 marsor pula kami ini unstan di awal mau kori silu, aku 31 hari ke, amar hambaronye kori bo, ya kami rastia porjar, amar hilpi, deposit, rasbongi, tapi saat amar aru tini korak ikoi, ya bihu nasoni. বিভিন্ন অঞ্চলৰ পৰা আমি নিমন্ত্ৰণ কৰি আহিছো আমাৰ গায়ত্ৰী বাইদেউ আহিছে গায়ত্ৰী কোৰ এখেতো যোৱা কালি আহিছিল আমাৰ মাজলৈ এখেতো আহি পেলাই আমাৰ এই অনুষ্ঠানটি আমাৰ পৰীক্ষিক স্কুলক আমাৰ ছাত্ৰ-ছাত্ৰী আছে তেওঁলোকৰ বিহুৰ বিষয়ে কিছু জ্ঞান দিবৰ কাৰণে আমি চেষ্টা কৰিছো তেখেতক নিমন্ত্ৰণ কৰিছিল এনেদৰে আমি প্ৰচেষ্টাটো হাতত লৈছো নতুন প্ৰজন্মক কেনেদৰে আমি বিহুৰ বিষয়ে আৰু নাচৰ বিষয়ে বিহুৰ বিষয়ে পেপাৰ বিষয়ে বিহুৰ আমাৰ জিলাত বস্ত্ৰ আছে সেই বস্ত্ৰবিলাকৰ বিষয়ে
বিভিন্ন ধৰণৰ বিহুৰ ওপৰত আমি তেওঁলোকক প্ৰশিক্ষণ দিবলৈ যত্ন কৰিছো নিশ্চয়কৈ মই আনভালৰ দৃশ্য কিছু দেখাবলৈ চেষ্টা কৰিম মোৰ যে একদম কোন শিশুসকলক তেখেতসকলে ইয়াত কৰ্মশালাত অংশগ্ৰহণ কৰিছে মই কিছু দৃশ্য দেখাবলৈ যত্ন কৰিম এই মুহূৰ্তত যিগৰাকী ইয়াত পৰীক্ষক গৰাকী আছে কিছু কথা পাতিবলৈ যত্ন কৰিম একদম প্ৰাথমিক পৰ্যায়ৰ পৰা আপোনালোকে শিকাইছে নহয় জানো প্ৰাথমিক পৰ্যায়ত কি ধৰণৰ বিষয়বস্তু আপোনালোকে শিকাইছে একচুৱেলি নতুন প্ৰজন্ম হৈছে তেখেতসকলে যিহেতু একো নেজানে তো একদম বেচিক প্ৰথমৰ পৰাই শিকাব চেষ্টা কৰিছোঁ প্ৰথমত ভংগীমা আহিছে বা যোজনা কেনেকৈ গাব লাগে জোৰা নাম কেনেকৈ গাব লাগে গগনা কেনেকৈ বজায় সেই গোটেইখিনিৰ পৰা আমি ষ্টাৰ্ট কৰিছোঁ তেখেতসকল যিহেতু নতুন প্ৰজন্ম শিকাৰ ধাউতি আছে নেকি আছে আছে আপোনালোকে যিধৰণে শিকাইছে তেখেতসকলে হয় তেনেধৰণে শিকিছে খালি অলপ শৃংখলা বদ্ধটো সিহঁতে বজাব নাজানে সৰু আছেতো তেনেকুৱা আৰু নিশ্চয়কৈ এইধৰণে একদম কণ শিশু মই দেখুৱাইছোঁ NDTwenty ভোটসকলক তেখেতসকলেও অতি সুন্দৰভাৱে যি তেখেতসকলৰ অভিভাৱকসকলে বিহু কি প্ৰকৃতাৰ্থত বিহু কেনেকৈ নচা হয় আৰু প্ৰাথমিক অৱস্থাত বিহুৰ এই নৃত্যসমূহৰ কিসমূহ দিশ আচলতে জড়িত সকলো দিশ তেখেতসকলে এই কৰ্মশালাৰ জৰিয়তে শিকিবলৈ পাব মই শেষৰ ফালে আহিছোঁ মই কিছু আৰু পেপাৰ বাদন মই দেখুৱাবলৈ যত্ন কৰিম আজিকালি ছোৱালী কামত আৰু আনফালেও যদি চাওঁ যিসকল অভিভাৱক বিশেষভাৱে মাতৃসকলে জেং বিহুত ব্যস্ত হৈছে মই কিছু আগুৱাই আহিবলৈ অনুৰোধ জনাইছোঁ আৰু এইসকলে এইধৰণে জেং বিহু তেখেতসকলে ইয়াত আখৰা কৰিছে যিহেতু কৰ্মশালা মই কিছু দৃশ্য দেখিবলৈ যত্ন কৰিম এই মুহূৰ্তত মাতৃসকলেও ইয়াত জেং বিহুৰ আখৰা কৰি থকা পৰিলক্ষিত হৈছে মই দৃশ্যসমূহ দেখুৱাইছোঁ এই মুহূৰ্তত ঘরে মুরে কাসুন্দয় দেখাইনু বেরি বেরি দেখাইনু বেরি বেরি ধরে এটা আপোনালোকে নিশ্চয়কৈ ল'ৰা সন্তানক ইয়াত হয়তো শিকাবলৈ আহিছে ঘৰৰ কাম কাজ কাটি কৰি জেং বিহু শিকাইছে কি ক'ব বিচাৰিব কি কৰিম আমাৰ গাৰ্জেনবিলাকক ধন্যবাদ দিব বিচাৰোঁ তেওঁ তেখেতসকলে যে আমাক ওলাই আহিবলৈ দিছে আমাৰ ল'ৰা ছোৱালীক শিকাবলৈ উলিয়াই নিবলৈ দিছে গতিকে তেখেতসকলকে ধন্যবাদ দিছোঁ নিশ্চয়কৈ আমি দেখিছোঁ বাইদেউ আপোনাক জানিব বিচাৰিম ক'ৰ পৰা আহিছে মই ইয়াৰে ৰঙিয়াৰে হয় কেনেকুৱা লাগিছে ঘৰৰ কাম কাজ কাটি কৰি নিশ্চয়কৈ ল'ৰা সন্তানো ইয়াত চাগে মোৰ ডাঙৰজনী ছোৱালী ইয়াতে আছে আৰু সৰু এজনীও আছে ঘৰত আছে বাইদেউৰ লগত আছে এইধৰণে তেখেতসকলে ব্যস্ত হৈছে লোককৃষ্টি কলা কেন্দ্ৰৰ উদ্যোগত আয়োজন কৰা সংগম সংঘৰ বাকৰিত এইধৰণে তেখেতসকলে যি কৰ্মশালা ইয়াত তেখেতসকলে এইধৰণে সকলোৱে এই যি বিহু যি হেঁপাহৰ ৰঙালী বিহুলৈ মাতত মাতত কেইটামান এইধৰণে সৰ্বত্ৰেই এনে বিহুৰ কৰ্মশালা দেখিবলৈ পোৱা গৈছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত